অৰুণাচল গৈ এইটো প্ৰজেক্ট চোৱা গৈছে অৰুণাচল ইয়াতে গাঁৱত কোনে আহে অলপ টেনশ্যন ফ্ৰী হ'বলৈ কাৰণে আহে না ভেকেশ্যন ছুটিতে ফেমিলি লৈ আহ মানে টেনশ্যন হ'ব নালাগে বোলে সেইটো কাৰণে আহে যে ৰিলেক্স ফিল হ'ব লাগে ছিকিউৰিটি ঠিক ঠাক ইতিমধ্যে আজি খুমটাইত উপস্থিত হ'ল আৰু খুমটাই যি গ্ৰাম্য পৰ্যটন ক্ষেত্ৰ তাক আপুনি পৰিদৰ্শন কৰিলে গতিকে ইয়াৰ পৰা গ্ৰাম্য পৰ্যটন ক্ষেত্ৰক আৰু কিমান আগুৱাই নিবৰ কাৰণে কি ব্যৱস্থা কৰিব লাগিব এই ক্ষেত্ৰত আপুনি কি পদক্ষেপ গ্ৰহণ কৰিলে আমাৰ যেনেকুৱা জেগা আছে জেগা হিচাপতে তাৰ পটেনচিয়েলটো বিচাৰি আমি বিকাশটো কৰিব লাগিব আৰু এই খুমটাই সমষ্টিত যি ঘূৰি মই চাইছে আৰু যিকেইটা কাম আমাৰ লোকেল এম এল এ মৃণাল শইকীয়া ডাঙৰীয়া কাম যিমান কৰিছে সেইটো দেখিলে মই কনফিডেণ্টলি ক'ব পাৰে যে খুমটাই সমষ্টি আৰু গোটেই এৰিয়াটো এটা ৰুৰেল টুৰিজমৰ হাব হ'ব পাৰিব ইয়াতে ইক' টুৰিজম প্লাছ ৰুৰেল টুৰিজম এইটো কম্বাইন হ'ব কাৰণ ইয়াতে পুখুৰীতে ইমান ইয়াতে মই হাঁহ চাই দেখি পাই আছে আৰু কিমান চৰাই বেলেগ বেলেগ ধৰণৰ ইয়াতে ঘূৰি আছে আৰু ইয়াতে প্লাণ্টছ ডিফাৰেণ্ট স্পেচিছ বেলেগ বেলেগ কোৱালিটিৰ প্লাণ্টেশ্যন আছে ইয়াতে ওচৰতে টি গাৰ্ডেন আছে আৰু জেগা অভাৰঅল বহুত এটা ফেভৰেবল জেগা হয় তো কি হ'ব অসমত মোৰ দেখা মতে এই এৰিয়াটো এটা ৰুৰেল টুৰিজমৰ হাবটো হ'ব পাৰিব সেইটো বিষয় লৈ মই আলোচনা বি কৰিম আৰু অলপ ছাপৰ্ট লাগিব ইনিচিয়েল কাৰণ ইয়াতে আমাৰ মাইকীবিলাক চব মই দেখিছে লেডিজ পাৰ্টি আৰু যুৱা পাৰ্টি ইউথ এণ্ড ৱমেন সেইটো বি মই চাইছে দে আৰ ভেৰি ইগাৰ এণ্টুজিয়াষ্টিক আৰু বহুত হাৰ্ড ৱৰ্কিং হয় তো এম এল এ চাহাবৰ গাইডেঞ্চত সিহঁতে অলৰেডি কাম কৰি আছে কিন্তু অলপ পুষ্ট দিব লাগিব এইটো অসমৰ হওক বা অৰুণাচল মেঘালয় মিজোৰাম বা নাগালেণ্ড আৰু ইণ্টাৰ ষ্টেট য'ত বি প্ৰব্লেম থাকিলে এইটো সমাধানটো শান্তিৰ পৰা কৰিব লাগিব আৰু এই যে সীমাৰ মানে যি প্ৰব্লেম আছে সেইটোতো এতিয়াৰ ক্ৰিয়েশ্যন নাই আগতে যেতিয়া বিভাজন হৈছিলে অসমৰ পৰা যেনেকৈ মেঘালয় বা অৰুণাচল নাগালেণ্ড বেলেগ হৈছে সেই সময়তে সীমাটো ভালকৈ ডিমাৰ্কেশ্যন কৰা নাছিলে এইটো আৰু যিমান চৰকাৰ আহিছে এইটো বি প্ৰায়ৰিটাইজ কৰা নাই মানে এইটো সীমা সমাধান কাৰণে তো এনেই থাকি গ'ল তো মাজে মাজে গণ্ডগোল হৈ থাকে কোনোবা ক'ত এটা ক্লেছ হৈ থাকে আনফৰ্চুনেট ইঞ্চিডেণ্ট হৈ যায় সেইটো কাৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়া আমাৰ মোদী ডাঙৰীয়া যেতিয়া প্ৰাইম মিনিষ্টাৰ হোৱাৰ পিছতে সি ভাবিছে যে কেতিয়াবা কেতিয়াতো এইটোতো সমাধান হ'বই লাগিব তো এনেই থৈ দিলেতো নহ'ব সেইটো কাৰণে চবে চিফ মিনিষ্টাৰ লগত আমাৰ হোম মিনিষ্টাৰ অমিত শ্বাহ ডাঙৰীয়া নিজে পাৰ্চনেলি চবক পাৰ্চুৱেশ্যন কৰিছে যে বহি কথা পত্ৰ কৰি এইটো সমাধানটো বিচাৰিব লাগিব এতিয়া আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বহুত একদম জেনুইনলি ফুল ডিভশ্যন পৰা কাম কৰি আছে আৰু তাৰ কাউণ্টাৰ পাৰ্ট যিমান চি এম আছে চবক একদম ভালকৈ ইনে ফ্ৰেণ্ডলি নেচাৰত কাম কৰি আছে সেইটো কাৰণে বেছিভাগটো অলম'ষ্ট এগ্ৰিমেণ্ট হৈয়ে গ'ল কিছুমান কিছুমান পকেটতে এতিয়া বি অলপ প্ৰব্লেম আছে কাৰণ মাটিৰ কথাটো বহুত চেঞ্চিটিভ হয় এইটো লৈ যেনেকৈ মেঘালয়ৰ লগত এটা ইঞ্চিডেণ্ট হৈছে ভেৰি আনফৰ্চুনেট ইঞ্চিডেণ্ট কেতিয়াবা এটা ইণ্ডিভিজুৱেল পাৰ্চন বা ইণ্ডিভিজুৱেল অফিচাৰ বা ক'ৰবাত ইঞ্চিডেণ্ট হৈ যায় তাৰ গলটিৰ কাৰণে
ডাঙৰ প্ৰব্লেম হৈ যায়। এইটো প্ৰব্লেম এভইড কৰিবৰ কাৰণে কেয়াৰফুলি হেণ্ডেল কৰিব লাগিব। এইটো অসমৰ চি এম আৰু পূৰা আমাৰ নৰ্থ ইষ্ট চি এম মিলি কাম কৰি আছে। আমি আশা কৰোঁ যে অহাৰ দিনতে আমাৰ সীমা বিবাদ যি আছে শান্তিপৰা এইটো চলিউশ্যন হ'ব। আৰু আমি চব নৰ্থ ইষ্ট একেই আছে, কেলে কাজিয়া কৰিব লাগিব? কচোন, আমিতো একেই হয়, অসম হওক, মইতো অৰুণাচল, অসম, নাগালেণ্ড একেভাৱে, মেঘালয় একেভাৱে, একো ডিফাৰেঞ্চটো মই নাভাবে। সেইটো কাৰণে চবে মিলি কিনি অলপ মেচিয়ৰ্ড ৱেৰ পৰা হেণ্ডেল কৰিলে নিশ্চয় আমি এমিকেবলি চলিউশ্যনটো পাম।